ফেমিলি ফালৰ পৰা সকলোকে পুনৰবাৰ স্বাগতম জনাইছো গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা আহিছে এখন নটিচ যিখন নটিচৰ কাৰণে সকলোৱে ওয়েট কৰি আছিল আৰু যি নটিচ হয় এখন থাম্বনেল দেখি ইতিমধ্যে তোমালোকে গম পাইছে আৰু ভিডিওটোত সকলোবিলাক বুজাই দিম সব ভিডিওটো হেকলৈকে চাবা চেনেল যদি নতুনকৈ ভিজিট কৰিছা অল ইউনিভাৰ্চিটি আপডেট গুৱাহাটী ইউনিভাৰ্চিটি আপডেট পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা আৰু যদি আমাৰ সোশ্যাল প্লেটফৰ্ম হয় এতিয়ালৈকে জয়েন কৰা নাই ইনষ্টাগ্ৰাম টেলিগ্ৰাম আৰু হোৱাটছএপ গ্ৰুপ বা ফেসবুক পেজ ডেসক্ৰিপশনত ইয়াৰ লিংক দিয়া আছে তাত গৈ এতিয়া জয়েন হৈ ল'ব পাৰিবা আৰু ইতিমধ্যে সেমিষ্টাৰ এক্সামক 6 সেমিষ্টাৰ এক্সাম 23 তাৰিখৰ পৰা হ'ব বুলি কৈছিলে তাৰ পিছত আকৌ প্ৰতিবাদ হ'ল অনলাইন অফলাইন দুইটা মোডত হোৱাক লৈ আৰু তাৰ পিছত কৈছিলে যে নেক্সট 29 তাৰিখৰ পৰা এক্সাম হ'ব আৰু 29 তাৰিখৰ পৰা হ'ব বুলি মই তোমালোকক প্ৰিভিয়াছ ভিডিঅ'টো জনাইছিলোঁ যে 29 তাৰিখৰ ভিতৰত নতুন নটিচ আহিব পাৰে বা নতুন টাইম টেবুল আহিব পাৰে BA B.Sc B.Com কাৰণে আৰু ইতিমধ্যে আহি গৈছে যিখন এক্সামিনেশ্যন শিডিউল ফৰ BA B.Sc B.Com 6 সেমিষ্টাৰ আৰু এটোৰ এক্সাম কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব মই তোমালোকক এটোতে দেখাই দিম সো চাই থাকা আৰু এতিয়া মই তোমালোকক ৰুটিনখন দেখাইছো BA B.Sc কাৰণে যেটো টাইম টেবুলটো আছে 9 AM to 11 AM 12 AM to 2 PM আৰু 3 PM to 5 PM ৰ ভিতৰত আছে যেটোত আছে 29/09/2020 আৰু 30/09/2020 01 অৰ্থাৎ 29 তাৰিখৰ পৰা এক্সাম ষ্টাৰ্ট হ'ব ইয়াৰ কাৰণে তোমালোকে যেটো মোড সিলেক্ট কৰিব লাগে মোড সিলেক্ট কৰাটো ইতিমধ্যে সিলেক্ট কৰিলে অনলাইন অফলাইন আৰু ইয়াৰ ওপৰত কেনেকৈ দিব লাগে সেই বিষয়ে তোমালোকে চাইছা যদি সেই বিষয়ে নাজানা তাৰ ওপৰতে মই ভিডিও বনাই দিম যেহেতু এক্সাম শিডিউল আহি গ'ল যেতিয়া এক্সাম হ'ব অনলাইন হওক বা অফলাইন হওক কেনেকৈ হ'ব সেই বিষয়ে জানিবলৈ তোমালোকে কমেন্ট কৰে যদি তেন্তে মই তাৰ ওপৰত এটা ভিডিও বনাই দিম আৰু ইয়াৰ যি আৰ্টছৰ এক্সাম হ'ব আৰ্টছ সায়েন্সৰ এক্সাম কমপ্লিট হ'ব 21/10/2020 আৰু ইয়াৰ যেটো এটো থিওৰি এক্সাম হয় আৰু প্ৰেক্টিক্যাল এক্সামৰ কথা আহিলে প্ৰেক্টিক্যাল এক্সাম থিওৰি এক্সামৰ পাছতে হ'ব তোমালোকে ইয়াত পইণ্টটো চাব পাৰিবা প্ৰেক্টিক্যাল এক্সাম উইল বি হেল্ড আফটাৰ দ্য থিওৰি এক্সাম আৰু এখন সাইনে হেতি আছে 21 তাৰিখে অফিচিয়েল নটিচ হয় আৰু নেক্সট আহিলে B.Com কাৰণে B.Com কাৰণে হেদৰে 8 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব 8/10/2020 পৰা ষ্টাৰ্ট হ'ব আৰু B.Com শেষ হ'ব 15/10/2020 ভিতৰত সো এটো আসলে এক্সাম শিডিউল BA B.Sc B.Com 6 সেমিষ্টাৰ কাৰণে সো এটো আসলে আপডেটটো ভাল পালে লাইক কৰিবা শেয়াৰ কৰিবা ধন্যবাদ